নমস্কাৰ সকলোকে চান্দি চুডি চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদিহে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহো আপোনালোকে পাই থাকে আৰু ভিডিঅ'টো হৈছে যে ফাইনেলি অসম পুলিচৰ যোনসকলৰ ফিজিকেল টেষ্ট হৈ গ'ল তেখেতলোকৰ ৰিটাৰ্ণ ডেট আৰু টাইম আহি গ'ল অলৰেডি আপোনালোকে ডি জে পি ছাৰৰ ফেচবুক পেজত গম পালেই আৰু এইবাৰ নিশ্চয় আপোনালোকে গম পাইছে চাগে এইবাৰ ৰিটাৰ্ণ এক্সাম ছেবাই অনুষ্ঠিত কৰিব আৰু ইয়াতে দহটা চেণ্টাৰৰ নাম দিছে তিনিচুকীয়া যোৰহাট ডিফু শিলচৰ গুৱাহাটী বঙাইগাঁও কোকৰাঝাৰ তেজপুৰ নগাঁও আৰু হাফলং আৰু এই চেণ্টাৰকেইটা চিলেক্ট কৰোঁতে আপোনালোকে খুব সাৱধানে কৰিব যিহেতু এবাৰ চিলেক্ট কৰাৰ পাছত আপোনালোকে আৰু শুধৰাবৰ কাৰণে চাঞ্চ নাপাব আৰু যোনসকল এছ পি অ' এছ পি অ' যোনসকলে পাছ কৰি থৈছে তেখেতলোকৰ কিন্তু ৰিটাৰ্ণ এক্সাম গুৱাহাটীত অনুষ্ঠিত হ'ব ইয়াতে দিছে আপোনালোকৰ বিছ ফেব্ৰুৱাৰী দুহেজাৰ বাইছত ৰিটাৰ্ণ এক্সাম অনুষ্ঠিত হ'ব আৰু ইয়াতে টাইমটো দিছে এঘাৰ বজাৰ পৰা এক বজালৈকে হ'ব ৰিটাৰ্ণ এক্সাম বিছ তাৰিখে অনুষ্ঠিত হ'বলগীয়া পদসমূহ হৈছে দুহেজাৰ তিনিশ একানব্বৈটা পজি কনষ্টেবল ইউ বি আছিলে চাৰি হাজাৰ দুশ এসত্তৰটা প'ষ্ট যি কনষ্টেবল এ বি ৰ আছিলে আৰু আঠশ তেৰটা পোষ্ট এ পি আৰ সাতশ আঠসত্তৰটা পোষ্ট কনষ্টেবল ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ আৰু সাতশ চৌৱন্নটা পোষ্ট গাৰ্ডছমেন গাৰ্ডছমেনৰ হ'ব সাতাইছ ফেব্ৰুৱাৰী দুহেজাৰ বাইছত এশ চৌৱন্নটা পোষ্টৰ এ আই এছ এ বেটেলিয়নছ অৰ্থাৎ এছ পি অ'সকলৰ ৰিটাৰ্ণ এক্সাম অনুষ্ঠিত হ'ব এঘাৰ বজাৰ পৰা এক বজালৈকে চৌব্বিছ এপ্ৰিল দুহেজাৰ বাইছ দহ বজাৰ পৰা বাৰ বজালৈকে অনুষ্ঠিত হ'বলগীয়া ৰিটাৰ্ণ এক্সামৰ পদসমূহ হৈছে তিনিশ ছটা চাব ইনস্পেক্টৰ ইউ বি তিনিশ বিছটা ছাব ইনস্পেক্টৰ এ বি আৰু দহটা পোষ্ট এচিষ্টেণ্ট ডেপুটি কণ্ট্ৰলাৰ চিভিল ডিফেন্সৰ আণ্ডাৰত যি একেটা তাৰিখতে অৰ্থাৎ চৌব্বিছ এপ্ৰিল দুহেজাৰ বাইছ দুই বজাৰ পৰা চাৰি বজালৈকে অনুষ্ঠিত হ'বলগীয়া ৰিটাৰ্ণ এক্সামৰ পদসমূহ হৈছে সাতশ পাঁচটা পোষ্ট কনষ্টেবল ইউ বি আৰু চৈধ্যশ ঊনত্ৰিছটা পোষ্ট কনষ্টেবল এ বি অনুষ্ঠিত হ'ব